নমস্কাৰ বন্ধুসকল ৱেলকাম টু ইউটিউব চেনেল বন্ধুসকল অসম পুলিচৰ যিটো সাধাৰণতে ইউ বি এছ আই আৰু এ বি কামাণ্ডো যিটো এছ আই এইটো সাধাৰণতে ইতিমধ্যে কাট অফ কিমান গৈছে আৰু কিমান ল'ৰা ছোৱালীয়ে সাধাৰণতে ফিজিকেলৰ বাবে মাতিছে বন্ধু অকল ফিজিকেল কোনটো ডেটৰ পৰা কিমান তাৰিখত অনুষ্ঠিত হ'ব ফিজিকেলৰ বাবে এডমিট কাৰ্ড সাধাৰণতে কেতিয়াৰ পৰা ডাউনলোড হ'ব সকলো ডিটেইলছ এইটো ভিডিঅ'ৰ জৰিয়তে লৈ আহিছোঁ ভিডিঅ'টো স্ক্ৰিপ্ট নাই কৈ চাব বন্ধু অকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু পাছতে কোনোটো অল কৰি দিয়ক সকলো আপডেটবোৰ অসম চৰকাৰৰ হওক বা অসম পুলিচৰ হওক সকলো আপডেটবোৰ সাধাৰণতে এইটো মোৰ এইটো চেনেলৰ জৰিয়তে পাই থাকিব বন্ধু অকল অসম পুলিচৰ যিটো আধাৰণতে ইউ বি এছ আই আৰু এ বি কামাণ্ডো এছ আই যিটো আছে এইটো দুয়োটাৰ সাধাৰণতে ফিজিকেল টেষ্ট একে একেদিনাৰ পৰা অনুষ্ঠিত হ'ব বন্ধুকল বিছ জুনৰ পৰা সাধাৰণতে ফিজিকেল টেষ্ট অনুষ্ঠিত হ'ব আজি হৈছে চৈধ্যজন বন্ধুসকল আজি সাধাৰণতে ইতিমধ্যে ন'টিছ আহিছে আৰু সাধাৰণতে যাৰ যাৰ সাধাৰণতে নাম আহিছে এইখন লিষ্ট মই লৈ আহিছোঁ এইটো সাধাৰণতে এছ আই এ বি যিটো কামাণ্ডো বিট এছ আই সাধাৰণতে এইখন লিষ্ট মই লৈ আহিছোঁ সেইটো কেনেকৈ চেক কৰিব লাগে সেই বিষয়ে মই সাধাৰণতে যোৱাকালি সাধাৰণতে ভিডিঅ'টো দিছোঁ আৰু আজিৰ পৰা সাধাৰণতে এডমিট কাৰ্ড ডাউনলোড হ'ব বন্ধুসকল যিটো সাধাৰণতে ফিজিকেলৰ বাবে এডমিট কাৰ্ড আজি পূৰা ডাউনলোড হ'ব আজি পুৱাই পোৱা নাই ভিডিঅ'টো দিছোঁ বন্ধুসকল অলপ পিছত ফিজিকেলৰ বাবে এডমিট কাৰ্ডৰ লিংক এক্টিভ কৰি দিব লিংক এক্টিভ কৰি দিয়াৰ লগে লগে গম পাই যাব বন্ধুসকল যোৱাকালি সাধাৰণতে চৈধ্য সাধাৰণতে জুন তাৰিখে ইতিমধ্যে ৰিজাল্ট আহি গৈছে যিটো আচলতে ইউ বি এছ আই আৰু এ বি এছ আই ৰিটাৰ্ণ এক্সামৰ চৌবিছ এপ্ৰিল তাৰিখে যিটো ৰিটাৰ্ণটো হৈছিল ইউ বি এছ আই আৰু এ বি এছ আই কামাণ্ডো বিটেলিয়নৰ যিটো ৰিজাল্ট ইতিমধ্যে আহি গৈছে আৰু যিসকলৰ নাম আহিছে আৰু কাৰ্ডতো কিমান গৈছে বন্ধুসকল কাৰ্ডত আধা এইটির ওপর কট অপ গেছে বন্ধুকলক আর যখন কট অপ আস্তে এস সির বেলে কাট অফ গেছে এস টি এইচর হবে বেলে কাট অফ গেছে তারপরে তারপর ই ডাব্লিউ এসর বেলে কাটেছে ও বিসি এম অসির বেলে কাট অফ গেছে জেনারেলের বেলে কাট গেছে জেনারেলত হায় ক্ড অফ গেছে বন্ধুকাল আর ফিজিক্যাল টেস্ট বন্ধুকল কোন ডেটের পর ফিজিক্যাল টেস্ট অনুষ্ঠিত হবো ফিজিক্যাল টেস্ট আসতে বন্ধুকল অহা বিশ সাধারণ পৰা পরে বিশ জনেরপ্র পঁচিশ জনের ভিতর ফিজিক্যাল টেস্ট অনুষ্ঠিত হব বিশ পৰা আধুন পঁচিশ জনের ভিতর ফিজিক্যাল অনুষ্ঠিত হব ফিজিক্যাল টেস্ট বন্ধু দুটা সেকশনত ফিজিক্যাল টেস্ট অনুষ্ঠিত হব ফিজিক্যাল টেস্ট আসলে ইউ বি আছে ইউ বি এস আই ইউ বি ফিজিক্যাল টেস্ট অনুষ্ঠিত হব বেলেগ এটা ফিল্ডত আর এ বি যদো এস আই সেই বেলে ফিল্ডে অনুষ্ঠিত হবো আর এই এ ফিজিক্যাল টেস্ট অনুষ্ঠিত হ'ব বন্ধুসকল মোৰ কথা নে হৈছে ইয়াৰ কাট অপটো কিমান গৈছে কাৰ্টআপটো সাধাৰণতে জেনেৰেল বাবে বেলেগকৈ কাট অফ গৈছে জেনেৰেলৰ বাবে সাধাৰণতে জেনেৰেলৰ বাবে সাধাৰণতে এই টিৰ ওপৰত কাট অফ গৈছে আৰু এছ চি এছ টি চিৰ বাবে বেলেগকৈ কাট অপ গৈছে অ' বি চি এম অ' বি চিৰ বাবে বেলেগকৈ কাট অফ গৈছে এনেকৈ কাৰ্টআপবোৰ সাধাৰণতে বেলেগ বেলেগকৈ গৈছে আৰু মেল ফিমেলৰ সকলোবোৰ সাধাৰণতে কাৰ কাৰ নাম আহিছে সকলোবোৰ চেক কৰক মই দেখাই আছোঁ এইটো সাধাৰণতে এবি যিটো কামাণ্ডো সাধাৰণতে ইয়াত তেন্তে এপ্লিকেশ্যন আইডি ৰোল নম্বৰ কেণ্ডিডেট নাম কেটা জেনেৰেল পি এইচ ডি আৰ পি এইচ ডি সকলোবোৰ আছে ইয়াতে এনেকৈ চেক কৰিব পাৰে তোমাৰ ল'ৰা ছোৱালীৰ নাম আহিছে সকলো সাধাৰণতে অহা আজিৰ পৰা সাধাৰণতে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ডৰ লিংক এক্টিভ কৰি দিব বন্ধুসকল আজিৰ পৰা আধাৰতে অসম পুলিচৰ আচলতে এছ এল পি আৰ পি অফিচিয়েল চাইটত যিটো আচলতে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড আছাম গুৱাহাটী এছ এল পি আৰ পি অফিচিয়েল চাইটত আপোনালোকে আপোনাৰ এডমিট কাৰ্ডখন সাধাৰণতে ডাউনলোড কৰিব পাৰিব সাধাৰণতে যাৰ যাৰ নাম আহিছে সেইবোৰসকলে ডাউনলোড কৰিব পাৰিব আৰু যিটো ই ভি ই ভি এছ আই আছে সেইটোৰ এডমিট কাৰ্ড আজিৰ পৰা সাধাৰণতে ডাউনলোড কৰিব পাৰিব দুয়োটা সাধাৰণতে এডমিট কাৰ্ড আজি আহিব বেলেগ বেলেগকৈ এডমিট কাৰ্ড আহিব বেলেগ বেলেগ লিংক এক্টিভ কৰি দিব সকলোৱে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব ই ভি এছ যাৰ যাৰ নাম আহিছে লিষ্টত সেইকল ৰেডমি কাৰ্ড আৰ পৰা ৰেডিম কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু এ বি যিটো কামাণ্ড আছে আছে সেইটো ৰেডমি কাৰ্ড আজিৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু দুইটাৰ সাধাৰণতে ফিজিক্যাল টেস্ট অনুষ্ঠিত বিছ বিছ সাধাৰণতে জুনৰ পৰা ফিজিক্যাল টেস্ট অনুষ্ঠিত হব পি ডি আৰ পি এছ টি সাধাৰণতে ফিজিকেল টেষ্টাৰ মেডিকেল অনুষ্ঠিত হব বিছ জুনৰ পৰা সাধাৰণতে চৌবিছ এপ্ৰিল তাৰিখে যিটো ৰেডিন এক্জামটো হৈছে ৰেডিন এক্জামৰ সেইটো কাৰ্ডক মনে কাল বিশ জুনের পরে ফিজিক্যাল ট্রেস অনুষ্ঠিত হতে অনুষ্ঠিত হব আর এইট্টি মার্কর ফিজিক্যাল টেস্ট অনুষ্ঠিত হব আর লরার সাধারণ চারিটা সেকশন থাকব আর ছিলীর তিনটা সেকশন থাকি রনিং করব তার এক মিটার রেস আর সাধারণ লং জাম্প করব আর ছোৱালীৰ বাবে বেলেগকৈ আপোনাৰ এইটি ছিক্সটি মাৰ্ক থাকিব আৰু ল'ৰাৰ বাবে আধাৰতে এইট্টি মাৰ্ক থাকিব চাৰিটা ছেকশ্যন আচলতে ফিজিকেলটো দিব লাগিব সোনকাল ই ভি এছ আই আৰু কামাণ্ডো এ আই এইটো আচলতে বেলেগ বেলেগকৈ অনুষ্ঠিত হ'ব দুটা ফিল্ডত বেলেগ বেলেগকৈ অনুষ্ঠিত হ'ব দুটা ফিল্ডত বেলেগ বেলেগকৈ অনুষ্ঠিত হ'ব আৰু বিছ জুনৰ পৰা পঁচিছ জুনত সাধাৰণতে ইয়াৰ সাধাৰণতে ফিজিকেল টেষ্টটো অনুষ্ঠিত হ'ব আৰু এডমিট কাৰ্ড সাধাৰণতে এডমিট কাৰ্ড আধাৰণতে আজিৰ পৰা আজি হৈছে পোন্ধৰ সাধাৰণতে জুন তাৰিখে আজিৰ পৰা ঊনৈছ জুনলৈ আধা চাৰিদিন এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু বিশ জুনৰ পৰা আপোনাৰ ফিজিকেল টেষ্টটো অনুষ্ঠিত হ'ব সকলোতকৈ বেছি ডাব্লিউ এস আতে এস টি ও বি সি এম ও বি সি এতে সিলেকশন হয়েছে জেনারেল কম ল'রা ছালী সিলেকশন হয়েছে সকল গম পাইছে পি ইটি আর পি এস টি হবে সকলে এডমিট কার্ড আজির পর ডাউনলোড করব আর অতি অতি সোনকালে আনতে আজির পর লিঙ্ক একটিভ করে দিয়ে জানাই দিম বন্ধু অল মোট চ্যানেলটা কেবল সাবস্ক্রাইব করে রাখ প্লিজ নিজের বুলি সাবস্ক্রাইব করে রাখ আৰু কার্ডের পর কিমান গেছে সকলে গম পাইছে পি ইটি আর পি এস টির সকল যখন লড়া ছিল আনতে এই লিস্ট নাম আছে ইতিমধ্যে আজির পর এডমিট কার্ড ডাউনলোড করবেন আজির পর উনিশজন এডমিট কার্ড ডাউনলোড কৰিব বিছজনৰ পৰা পঁচিছজনৰ ভিতৰতে এডমিট কাৰ্ড সাধাৰণতে ইয়াৰ আধাৰণতে ফিজিকেল টেষ্টটো নিশ্চিত হ'ব আজিৰ পৰা আধাৰতে ঊনৈছজন লৈ এডমিট কাৰ্ড সাধাৰণতে ডাউনলোড কৰিব পাৰিব বন্ধু অকল আৰু কাঠ অফটো কিমান কৰিছোঁ আৰু ফিজিকেল ডেটটো গম পালে সকলো আপডেটবোৰ আধাৰতে গম পালে ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰি দিব চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পাছতে অল কৰি দিব আৰু আজিৰ ভিডিঅ'টো আলোচনা কৰিলোঁ ধন্যবাদ